হেল্ল' ষ্টুডেণ্টছ, আজি আমি 3 নম্বৰ পাঠ অণু আৰু পৰমাণু অনুশীলনীৰ প্ৰশ্ন নম্বৰ 6 এ বি চি ডি আৰু ই আলোচনা কৰিব ওলাইছোঁ। এতিয়া ইয়াত দিয়া আছে প্ৰশ্ন যে তলৰ পদাৰ্থবোৰৰ মোলাৰ ভৰ গণনা কৰা। এতিয়া 1 মোল পদাৰ্থৰ ভৰক তাৰ মোলাৰ ভৰ বুলি কোৱা হয়। গতিকে এতিয়া আমাৰ দিয়া হয় আছে ইথেন C2H6। ইথেনৰ প্ৰথমতে আমি আণৱিক ভৰ উলিয়াম। আণৱিক ভৰ আমি উলিয়াব শিকিছিলোঁ। গতিকে ইয়াত কাৰ্বনৰ 2টা পৰমাণু আছে আৰু কাৰ্বনৰ পাৰমাণৱিক ভৰ হ'ল 12U × 2, যিহেতু 2টা পৰমাণু আছে। প্লাছ হাইড্ৰজেনৰ 6টা পৰমাণু আছে আৰু হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ হ'ল 1। গতিকে আমি লিখিম 1U × 6। চ' আমি পালোঁ 12 × 2, 24U + 6। আমাৰ কিতাপত দিয়া হৈ আছে যে তোমালোকৰ কিতাপত দিয়া হৈ আছে যে মৌলটোৰ 1 মল পৰমাণু ভৰ মোলাৰ ভৰ পাবলৈ হ'লে আমি একেটা সাংখ্যিক মানকে ল'ব লাগিব, কিন্তু এককটো ইউৰ পৰা জিলৈ সলাব লাগিব। পৰমাণুৰ মোলাৰ ভৰক গ্ৰাম পাৰমাণৱিক ভৰ হিচাপেও জনা যায়। গতিকে ইয়াত আমি 30U পাইছোঁ নহয় ইথেনৰ আণৱিক ভৰ। গতিকে ইথেনৰ মোলাৰ ভৰ হ'ল 30 গ্ৰাম আৰু ইয়াকো কোৱা হয় গ্ৰাম পাৰমাণৱিক ভৰ। ঠিক তেনেদৰে 2 নম্বৰটোত দিয়া আছে আমাৰ প্ৰশ্নত ছালফাৰ অণু ছালফাৰ অণু দিয়া হৈ আছে। ছালফাৰ অণুটো তোমালোকৰ অনুশীলনীত ছালফাৰ অণু বুলি লিখি পেলাই অণুৰ চিম্বলটো দিয়া হৈ আছে। চোৱাচোন ৰাসায়নিক সংকেতটো দিয়া হৈ আছে ছালফাৰ অণুৰ S8, দেখিছানে S8। গতিকে ছালফাৰ অণুৰ আণৱিক ভৰ হ'ল 32 × ইয়াত 8টা পৰমাণু আছে, গতিকে 32 × 8U, গতিকে আমি পালোঁ 256U। গতিকে ছালফাৰ অণুৰ মোলাৰ ভৰ হ'ল 256 গ্ৰাম। নেক্সট 3 নম্বৰটোত দিয়া হৈ আছে আমাৰ ফছফৰাছ অণু। ফছফৰাছ অণু ৰাসায়নিক সংকেতটো হ'ল P4। গতিকে আমি পাম ফছফৰাছ অণুৰ আণৱিক ভৰ হ'ল 31U × 4, কাৰণ ফছফৰাছৰ পাৰমাণৱিক ভৰ হ'ল 31 আৰু ইয়াত 4টা
ফসফরাসর পরমাণু আছে, গতিকে 31 ইন্টু ইউ, গতিকে আমি পালো 124 ইউ। গতিকে ফসফরাস অণুর মোলার ভর হল 124 গ্রাম। নেক্সট ডি নাম্বার দিয়া আছে হাইড্রোক্লোরিক এসিড, রাসায়নিক সংকেতটো হল HCl। গতিকে আমি এতিয়া পাম হাইড্রোক্লোরিক এসিডৰ আণবিক ভৰ উলিয়ালো, আণবিক ভৰ ইয়াত হাইড্রোজেনৰ পৰমাণু এটা আছে আৰু হাইড্রোজেনৰ পৰমাণুৰ ভৰ হল 1U ইনটু 1 প্লাছ ক্লোরিন, ক্লোরিনৰ পৰমাণু এটা আছে, গতিকে ইয়াত ক্লোরিনৰ পৰমাণুৰ ভৰ হল 35.5 ইউ ইনটু 1, গতিকে আমি পালো 1 ইউ প্লাছ 35.5 ইউ, গতিকে আমি পাম 36.5 ইউ। গতিকে হাইড্রোক্লোরিক এসিডৰ মোলার ভর হল 36.5। ই নাম্বার নাইট্রিক এসিড, নাইট্রিক এসিড সিম্বল রাসায়নিক সংকেতটো হল HNO3। গতিকে আমি এতিয়া পাম নাইট্রিক এসিডৰ ফার্স্ট আণবিক ভৰটো, নাইট্রিক এসিডৰ আণবিক ভৰ হাইড্রোজেনৰ এটা পৰমাণু আছে, সেইকাৰণে আৰু পৰমাণুৰ ভৰ হল 1U, সো 1U ইনটু 1 প্লাছ নাইট্রোজেনৰ ইয়াতে আছে পৰমাণু এটা আৰু নাইট্রোজেনৰ পাৰমাণৱিক ভৰ হল 14, গতিকে 14U ইনটু 1 প্লাছ অক্সিজেনৰ ইয়াতে তিনিটা পৰমাণু আছে আৰু অক্সিজেনৰ পাৰমাণৱিক ভৰ হল 16U, সো 16U ইনটু 3, গতিকে আমি ইয়াত পাম 1U প্লাছ 14U প্লাছ 48U, গতিকে আমি এতিয়া পাম 15U প্লাছ 48U, গতিকে 63U। নাইট্রিক এসিডৰ মোলার ভর হল 63 গ্রাম।